পাতত আজিতে যা ছবি মুলি না কাষত মেঘৰ ঘিৰ ঘিৰণি কাগজতে লিখা টিপ্পনী পাহি আহে ৰিক্তময় সোঁত আজি ৰাতি কোলাহৰে মাথো মুক্ত চিয়ৰণি দুপাল দুপালকে সৰিয়হে এই শেষ নিশাৰে জাননি কালি এখেতৰ লগতহে যাব লগা হৈছিল। প্ৰীতিক লগ কৰা হোৱাই নাই। তাই বেয়া পাব নেকি? হাই নিয়া, তুমি বিয়া হৈছা বুলি তাই জানে নহয়। বিয়া হোৱাৰ ছোৱালীৰ বহুত দায়িত্ব, আৰু যদি তাই বুজি নাপায় তুমি তাইক বুজাই দিবা। প্ৰথমতে মোৰ তাত আহোঁতে মই তেনেকুৱা লক্ষণ অকণ দেখিছিলোঁ, কিন্তু তাৰ লগত ভালকৈ এটাচ হ'বলৈ সময়েই নাপালোঁ। কি সন্দেহ ডক্টৰ? প্ৰণয় ডিছ'চিয়েটিভ আইডেণ্টিটি ডিছৰ্ডাৰত ভুগি আছে। কিন্তু ব্ৰেকফাষ্ট কৰাই নাই দেখোন। মই এতিয়া একো নাখাওঁ, বাহিৰত কিবা এটা খাই ল'ম। আৰু তুমি ইমান কাম কৰি থাকিব নালাগে, ওপৰত যোৱা, ৰেষ্ট লোৱা। কিন্তু কিবা এটা খাই যাওক। মোৰ দেৰি হৈছে বাবা, বুজা অলপ। সুকন্যা, তোমাক কথা এটা সুধো, বেয়া নাপাবা। তোমালোক দুয়োটাৰ মাজত স্বামী স্ত্ৰীৰ সম্পৰ্ক কেনেকুৱা? বুজিছোঁ। চোৱা সুকন্যা, তুমি প্ৰণয়ৰ পত্নী, তুমি সেইখিনি মৰ্যাদা বিচাৰিব পাৰা মৰমেৰে আবদাৰেৰে। তুমি আগ নবঢ়াৰ কাৰণে হয়তো প্ৰণয়ো সহজ হ'ব পৰা নাই, বা কথাটো ওলোটাও হ'ব পাৰে দিয়াচোন। কিন্তু মই তোমাক ক'ব খোজা কথাটো হ'ল, এগৰাকী পত্নী, এগৰাকী পত্নীয়ে অসাধ্য সাধন কৰিব পাৰে। সাবিত্ৰীয়ে সত্যবানক যমৰজাৰ ঘৰৰ পৰা লৈ আহিছিল, আৰু তুমি প্ৰণয়ক এই চক্ৰব্যূহৰ পৰা উলিয়াব নোৱাৰিবানে? চোৱা সুকন্যা, তুমি আগবাঢ়ি আহিছে যেতিয়া আৰু পিছুৱাই নাযাবা। প্ৰথম কথাটো হ'ল, তুমি যে এইবিলাক কথা গম পাইছা প্ৰণয়ক নক'বা, অকল প্ৰণয়ক নহয় কাকোই নক'বা। দ্বিতীয় কথাটো হ'ল, প্ৰণয়ক কাউন্সিলিং কৰি থকাৰ সময়ত তুমি বিভিন্ন পৰিস্থিতিৰ সন্মুখীন হ'ব লগাত পৰিব পাৰা, তুমি বিচলিত নহ'বা। তৃতীয় কথাটো হ'ল, যদি কেতিয়াবা তুমি আকৌ বাবলুৰ চৰিত্ৰৰ মুখামুখি হ'ব লগা হয়, তুমি তাক মৰমেৰে হেণ্ডেল কৰিবা। সেই সময়ৰ পৰিস্থিতি পৰিৱেশটো তুমি অন্যফালে, মানে অন্য বিষয়লৈ ঢাল খুৱাবলৈ চেষ্টা কৰিবা। চোৱা, প্ৰণয়ৰ মাকহঁতৰ লগত তুমি বুদ্ধিৰে চলিবা। যদি কিবা আনএক্সপেক্টেড পৰিৱেশৰ সন্মুখীন হোৱা, তুমি ধৈৰ্য ধৰিবা। অধৈৰ্য হ'লে তুমি বিচৰা ফলটো কেতিয়াও নোপোৱা। হা, আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথা, তুমি প্ৰণয়ৰ ক্ষেত্ৰত কেতিয়াও পাগল শব্দটো ব্যৱহাৰ নকৰিবা। অঁ, হয় নেকি? ঠিক আছে বাৰু, অ'কে। সুকন্যা, মই তোমাক থ'ব যাব নোৱাৰিম। তুমি ৰাস্তাটো চিনি পাবা নহয়? পাৰিম। ঠিক আছে, thank you.
আরে বউ আপনি ইয়াত যে কত আহিলে আপনার লগ পালে ভালেই হল মই মানে ডক্টর অবিনাশৰ ওচৰলে আহিছিল কিয় সেইবোৰ পাছত কম আগতে আপুনি মোক এটা সহায় কৰিব লাগিব কওকচোন কি সহায় মই মানে ঘৰৰ পৰা মনে মনে আহিছিল বহুত দেৰি হৈ গ'ল আপুনি মোক অলপ আগুৱাই দিব পাৰিবনে আৰে কিয় নোৱাৰিম ভাবিলক আপোনাক সহায় কৰিবলৈ ভগৱানে মোক পঠাইছে বলক সোনকালে বলক উঠক কথাটো শুনিবই নুখুজিলে ফোনতহে কথা পাতে ফোনটোৱে নাই কিহত কথা পাতিব এইটো কথা ক'বলৈ ঘৰত নাযায় ক'ত যাম ঘৰতো যাব নোৱাৰো ফোনতো কথা পাতিব নোৱাৰো কেনেকৈ কি মিলাই মিলাব আৰু যা কিন্তু কোনটো গ'ল ক'ত কোনোবাই হাত কৰিলে নে মই ক'ৰবাত এৰিলোঁ যদি কোনোবাই হাত কৰিছে চে বৰ বেয়া হ'ব মই আপুনি কোৱা ঠাইতে ৰৈ আছোঁ আপোনাৰ কিমান দেৰি হ'ব মই আপোনাক মানা কৰিছিলোঁ আৰু ক'বলৈ কথা নাৰাখিলে ন মই মই কাক ক'লোঁ কাকোতো কোৱা নাই মই মোক আপুনি বিশ্বাস কৰক তাৰমানে মই মিছা কৈছোঁ মইতো তেনেকৈ কোৱা নাই আৰু আপুনি মনা কৰাৰ কাৰণে মই কাকো কোৱা নাই আজি আপুনি মোক কেইটামান তথ্য দিয়াৰ কথা আছিলে আৰু কৈছিলে যে যিকেইটা তথ্য প্ৰমাণ কৰিব যে আচলতে বৰ্ণালীৰ নেচাৰেল ডেথ হৈছেনে মাৰ্ডাৰ প্ৰথমতে চব হ'ল হয় যদিহে মই কোৱা ধৰণে আপুনি কৰিলেহেঁতেন বাৰে বাৰে আপুনি একেবিলাক কথাই কৈ আছে মই মিছা কথা কোৱা নাই আৰু ময়ো যে মিছা কোৱা নাই সেয়া আপোনাৰ আশে পাশে অকণমান চালেই প্ৰমাণ পাই যাব হেল্ল' হেল্ল' ইয়াত প্ৰণয় কি কাম আছে বহুত ডাঙৰ কথা এটা হ'ল নহয় কি পিছফালে প্ৰণয়ৰ গাড়ীখন আহি থকা যেন লাগিছে কি নাচাব নাচাব পিছফালে ঘূৰি নাচাব ভগৱান কি হ'ব এতিয়া মই ব্যৱস্থা কৰি আছোঁ
এইখন দেখোন সুভাষৰ বাইক আৰু লগত এজনী সুকন্যা যেন লাগিছে। সুকন্যা সুভাষৰ লগত? এইজনী দেখোন ৰুমৰ পৰা ওলোৱাই নাই, ইমান সময় হ'ল নে বেছিকৈ কিবা হ'ল নেকি বাৰু? কি যে হ'ব মানে একো এটা ভাল নহয়। কি কৰা যায় বাৰু? যদি কিবা বেছিকৈ হৈছে প্ৰণয়ে প্ৰশ্ন উত্তৰ দিব লাগিব। এটা কাম কৰোঁ, কিবা অলপ খোৱালৈ তাইক খবৰ এটাই কৰি আহোঁ। বহুত ডাঙৰ কথা এটা হ'ল নহয়। কি? পিছফালে প্ৰণয়ৰ গাড়ীখন আহি থকা যেন লাগিছে। কি? নাচাব নাচাব, পিছফালে ঘূৰি নাচাব। ভগৱান, কি হ'ব এতিয়া? মই ব্যৱস্থা কৰি আছোঁ। এইখন দেখোন সুভাষৰ বাইক আৰু লগত এজনী সুকন্যা যেন লাগিছে। সুকন্যা সুভাষৰ লগত? সুভাষ কি হৈছে মা? জানো, দৰজাখন বন্ধ কৰি থৈছে। সুকন্যা, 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 কি হয়েছে মা?
জানো দরজাখন বন্ধ করে থৈছে। সুকন্যা, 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 দুয়ার খোলা। কি হল, তুমি দিন দুপৰতে দৰজাখন বন্ধ কৰি কিয় থৈছা? নাই, এনেই। তাই মূৰত অকণমান দুখ পাইছিলে, মইহে কলো তাইক ৰেষ্ট কৰা বুলি। কি, মূৰত দুখ পাইছা? কেনেকৈ? পিছলি পৰিছিলো। ক'ত পিছলি পৰিলা? তললৈ নামি গৈ থাকোঁতে। কি, চিৰিত কেনেকৈ পৰিলা? কৰবাত কিবা পেলাইছে চাগে? চাওঁ, আহাচোন বহা, ইয়াতে বহাচোন, বহা। ক'ত দুখ পাইছা? বেছিকৈ দুখ পাইছা নেকি? ডক্টৰৰ ওচৰলৈ যাব লাগিব। নাই, নালাগে, মই জিৰণি লৈছোঁ নহয়, ভাল হৈ যাব। যদি ভাল নাপাওঁ যাম বাৰু। এটা সৰু উদাহৰণ দিওঁ। দুজন লোকে বেপাৰ আৰম্ভ কৰিলে, এজনে বিশুদ্ধ মোৰ, আনজনে জলকীয়াৰ। দেখা গ'ল যে জলকীয়া বিক্ৰেতাজন দোপত দোপে উন্নতিৰ শিখৰলৈ গতি কৰিছে, আনহাতে মৌ বিক্ৰেতাজন ঠাইতে থাকিল। ইয়াৰ কাৰণ, ক্ৰেতা এজনে ক'লে যে জলকীয়া বিক্ৰেতাজনৰ মাত কথা মিঠা আছিল, অৰ্থাৎ কথাত বতা পায়, কথাত কটা যায়। খানি ধরা আদরু আহার খরা পাতর আজি তে যাও সরি মনি না কাহত মেঘর ঘিরণি মধুবুক্ত সিং।